হিন্দি ছবির ভিলেইনের উপর সাংসদ কামাখ্যা প্রসাদ তাসা খাঙালো এই বন্দীক মুকুলাই নিলে কামাখ্যা তাসাই তাসাই দেখালে পরিবর্তনকামী সরকারের শক্তি তাসার উদ্যোগত আরক্ষী বিষয়ার বিরুদ্ধে ধর্ণা তাসার বিরুদ্ধে মুখ খুলিব স্বয়ং আরক্ষী বিষয়ে যোরহাটর গড়পুর আরক্ষী চকী আরক্ষী চকীর বাহির এইদরে একাংশ লোকে ধর্ণা দিছে এই ব্যক্তিকেইজন হয়েছে কামাখ্যা তাসার অনুগামী এওঁলোকে এজন আরক্ষী বিষয়ের বিরুদ্ধে ধর্ণা দিছে সৎ আরক্ষী বিষয়ের বিরুদ্ধে তাসা বাহিনীর ধর্ণা নিজের অপরাধ লুকাবলে তাসার নতুন কৌশল তাসা হেনু নির্দোষী এই আরক্ষী বিষয়াজনক মন করক গড়মূর আরক্ষী চকীর ভারপ্রাপ্ত বিষয়া এইজন এই বিষয়াজনে আটক করা এজন অপরাধীক মুকুলাই নিছিল কামাখ্যা তাসাই অস্ত্রসহ ধোয়া পড়ছিল এজন অপরাধী খুটপুছর থানালে আনিছিল আরক্ষীয়ে আরক্ষী থানাত উপস্থিত হয় কামাখ্যা তাসা লগত জিলা বিজেপির সভাপতি শান্তনু পূজারী থানাতে আরক্ষী বিষয়ক ভাবুকি তাসার ভাবুকিত মূর্ছা গেল আরক্ষী বিষয়া জব্দ করে লো অহার সময় আমি আহি থাকা অবস্থাতে আমাক মানে এই আমার যোরহাট সমষ্টিৰ সাংসদ মাননীয় শ্রীযুত কামাখ্যা প্রসাদ তাসা মহোদয়ৰ ভায়েক অশ্বিনী কুমার তাসাই আমাক লগ পালে লগ পাই পেলাই আমার গাড়িখন রখাই সুদিলে যে এই মানুষটা কিয় আনিছে কি কৈছে মানুষ অনাত দুর্গুর আপত্তি দর্শালে কৈছে যে এইখন সরকার কংগ্রেসের সরকার নহয় এইখন বিজেপির সরকার অশ্বিনী তাসাই তেনেকে ভাষণটা দিছে দিয়ার পিছতে মোক কৈছে মানুষ এৰি দিব লাগে মই বোলো মই মানুষ এৰি দিব নোৱাৰো মই খুটপুচ করম তারপর যদি নির্দোষী বুলি ভাবো আমি এৰি দিম মানুষজনক তো আমি নির্দোষী মানুষজনক হ্যারাসমেন্ট নকরো তারপর মই মানুষজন লৈ আহিলো তেতিয়া মোক অশ্বিনী তাসাই কলে যে ৰব কামাখ্যা দা আহি আছে এনেকে মোক এটা ধমকি সূচক মানে কথা কলে তথাপিতো মই তেওঁৰ ওচৰত আৰু তেওঁৰ কথা নামানিলোঁ আহিলোঁ আহি পেলাই লৈ আহিলোঁ লৈ আহি পেলাই থানা আমাৰ আউটপোষ্ট পোৱালোহি পোৱাই পেলাই মই আকৌ এছ পি মহোদয়ক তাৰ গোটেইখিনি কথা জনালোঁ জনোৱাৰ পিছত ৰাতি 11 বজাত আপোনাৰ সাংসদ মাননীয় শ্ৰীযুত কামাখ্যা প্ৰসাদ তাসা মহোদয় লগত জিলা সভাপতি বুলি মই পিছত গম পাইছোঁ দেই প্ৰথম মই নাজানো তেওঁ যে শান্তনু বৰপূজাৰী নাম সেইটো জানো মই তেখেতলোক আহিলে আৰু কেইজনমান মানুহ আহিলে আহি পেলাই তেওঁলোকে মোক মানে এই মানুহজনৰ কাৰণে কয় যে আপোনালোকে এইটো ভাল কাম কৰা নাই তাসা মহোদয়ে কয় কামাখ্যা প্ৰসাদ তাসা মহোদয়ে কয় আপুনি এইটো ভাল কাম নকৰিলে কিয় এনেকুৱা কৰিলে তাৰপিছতে কয় যে এইটো মাটি বাৰী বিষয়ক এটা ক্লেছ এইটো কোনোবাই ফচাব বিচাৰিছে এনেকুৱা কথা কয় মানে মোক তেওঁ হুমকি দি দিলে দিয়াৰ পিছতে আৰু মই তেনেকুৱাতে আকৌ বৰপূজাৰী যিজন মানে শান্তনু বৰপূজাৰী তেওঁ অধিক উত্তেজিত হৈ মানে মোক নানান ধৰণৰ অশ্ৰাব্য অসংবিধানিক কিছুমান শব্দ প্ৰয়োগ কৰি মোক গালি দিলে যিবিলাক মই এতিয়া আপোনালোকৰ আগত প্ৰকাশ কৰিবলৈ মই লাজ পাইছোঁ তাৰপিছতে তেওঁলোকে মোক ধমকি ধমকা কৰাৰ পিছতে মই নিজে নিজে ভাবিছোঁ যে মই নিজে এটা এটা মানে সম্পূৰ্ণ মানে নীতিগতভাৱে যিটো আইনগতভাৱে আমি কাম কৰিব লাগে সেইটোকে কৈছোঁ আৰু এই কামটো কৰোঁতে মোক কিয় তেওঁলোকে মানে কিয় কাৰণে তেওঁলোকে মোক প্ৰতিৰোধ কৰিবলৈ সৃষ্টি কৰিছে মইতো বুজি পোৱা নাই তেনেকুৱাতে ভাবোঁতে ভাবোঁতে মই সেইখিনিতে মোৰ মানে প্ৰেছাৰ উঠিলে বোধ কৰোঁ মই হঠাতে ঢলি গ'লোঁ ঢলি যোৱাৰ পিছৰখিনি কথা মই গম নাপাওঁ তাৰপিছত মই হস্পিটেলতহে নিজক গম পালোঁ যে মোক হস্পিটেলে আনিছে পিছত মই আমাৰ ষ্টাফক সুধিলোঁ মই কেনেকৈ হস্পিটেল আহিলোঁ বোলে আপোনাক 108 গাড়ীৰে হস্পিটেল অনা হ'ল নাটকীয়ভাৱে এতিয়া কামাখ্যা তাসাই এই অভিযোগ অস্বীকাৰ কৰিছে মই থানাৰ পৰা তেওঁক অনা প্ৰশ্ন উঠে মই যি সময়ত গৈ পাইছোঁ অলৰেডি পুলিচে তেওঁক ৰিলিজ কৰাৰ ৰিলিজ কৰিবলৈ অৰ্ডাৰ দিছে গৈ পোৱাৰ লগে লগে মই গম পাইছোঁ যে তেওঁক ৰিলিজ কৰিছে আৰু মই থানাত যোৱাৰ প্ৰশ্নটো হ'ল মোৰ ঘৰৰ ওচৰত বন্দুক ওলাইছে মোৰ বন্ধু ঘৰৰ ওচৰত গুলী ওলাইছে গ্ৰেনেড ওলাইছে এইটো মোৰ চোৱাৰ দায়িত্ব আছে কাৰণ জন জীৱন জীৱন মানুহৰ জীৱনৰ নিৰাপত্তা দিয়া আমাৰ দায়িত্ব গতিকে যেতিয়া তেওঁ ৰিলিজ কৰি দিছে মই সেই কথাও সুধিছোঁ যে কিহৰ কাৰণে ৰিলিজ কৰিছে কৈছে জাষ্টিচ দিয়া হৈছে বুলি কৈছে আৰু তেওঁ নিৰ্দোষী বুলি কৈছে সেইকাৰণে তেওঁক ৰিলিজ দিছোঁ বুলি কৈছে মই সেই ল'ৰাজন থানাত আছে বুলি মই সেই কথা নাজানো
এই কথাটো তেওঁলোকে এষ্টাব্লিছ কৰিব খুজিছে আৰু এইটো কিবা ষড়যন্ত্ৰ আছে নেকি আছে মই নাজানো আৰু এই সম্পৰ্কে কমেণ্ট কৰাটো উচিত নে অনুচিত সেই কথা মই নাজানো কিন্তু এই বিষয়টো সম্পূৰ্ণৰূপে ডিজৰ্টেড আৰু এইটোত মই ভাবোঁ এটা ক'ৰবাত ক'ৰবাত এটা বেলেগ এংগল আমি দেখিবলৈ পাইছোঁ কেৱল এই নহয় এইবাৰ আৰক্ষী বিষয়ৰ সততাক লৈ প্ৰশ্ন কৰিছে বিজেপিৰ সাংসদজনে পুলিচ বিষয়াগৰাকী সততাত সন্দেহ আছে তেওঁ কান্দিব নালাগে নহয় পুলিচ বিষয়াগৰাকী আৰু মই তেওঁ মূৰ্চা গুচি গৈছে মোৰ সন্মুখতে মূৰ্চা গৈছে মই আজি জীৱনত প্ৰথমবাৰ এনেকুৱা ঘটনা দেখিছোঁ মোৰ বহুত পুলিচ বিষয়াৰ লগত ভাল কিন্তু এজন সাংসদে এজন পুলিচ বিষয়াৰ লগত আচলতে নালাগে এইটো এটা উচিত কথা নহয় তেওঁ মোৰ ডিউটি কৰিবলৈ আহে তেওঁৰ লগত লগা প্ৰশ্ন উঠিব আৰু কাঢ়ি অনাটো প্ৰশ্ন উঠিব নোৱাৰে সম্ভৱে নহয় এজন মোৰ লগত পি এছ অ' নাই মই ছিংগল গৈছোঁ মোৰ লগত এজন দলীয় কৰ্মী গৈছে কিন্তু মই অকলে গৈছোঁ তাত কাঢ়ি অনা প্ৰশ্ন উঠিব নোৱাৰে থানাৰ পৰা মানুহ কাঢ়ি আনিব পাৰে নেকি দাবী ধমকি দিব পাৰে নেকি এইটো অনুচিত কথা এটা কৈছে এইটো আচলতে এথিক্সৰ বাহিৰত মই এইটো বিশেষাধিকাৰৰ ওপৰত কথা পাতিম মই বিশেষাধিকাৰৰ কথাটো হৈছে আৰু মই অলৰেডি মুখ্যমন্ত্ৰী ডাঙৰীয়াকো ইয়াৰ এটা নিৰপেক্ষ তদন্তৰ কাৰণে কৈছোঁ প্ৰশ্ন হয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে এই সমগ্ৰ ঘটনাত এক উচ্চ পৰ্যায়ৰ তদন্তৰ নিৰ্দেশ দিবলৈ সাহস কৰিবলৈ ব্যুৰো ৰিপৰ্ট আসাম টপ